আমাৰ এটা নতুন ভিডিওৰ মাজলে সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে। আজি থাম্বনেইল দেখি গম পাইছে, আজি আমি এটা খেল খেলিম। অসমীয়াত কোৱা হয় জিভা কেকুৰি আৰু ডাং টুইষ্টাৰ। গতিকে গোটেইকেইটাকে লগ পালোঁ যেতিয়া, আজি সুযোগটো মই ল'লোঁ, ভিডিঅ' কণ্টেণ্ট বিচাৰি আছিলোঁ, গতিকে আজি গোটেইকেইটাকে লগ পাই লগে লগে বোলো ভিডিঅ'টো বনাই লওঁ। গতিকে আমি খেলটো আৰম্ভ কৰোঁ। আমি অসমীয়া, ইংলিছ আৰু হিন্দী তিনিটা ৰাউণ্ড হ'ব। পাঁচবাৰ পাঁচবাৰকৈ ক'ব লাগিব স্পীডত, আৰু কোনে পাৰে শুদ্ধকৈ ক'ব আমি চাম। আৰু সময়ৰ কথা নাই, পাঁচবাৰ শুদ্ধকৈ ক'ব পাৰিলেই হ'ল। গতিকে ব'লক খেলটো আৰম্ভ কৰোঁ। আৰু প্ৰথম প্ৰথম আমি অসমীয়াৰ পৰাই আৰম্ভ কৰোঁ খেলক। আমি খুবেই এক্সাইটেড হৈ আছোঁ, কাৰণ আজি গেমটো খুব জমনি হ'ব, ইণ্টাৰেষ্টিং হ'ব। আপোনালোকে একদম স্কিপ নকৰাকৈ চাই যাব। প্ৰথম যিটো বাক্য সেইটো আগবঢ়াই দিলোঁ অসমীয়াত। পানী টপতালে টপতাবি, নটপতালে নটপতাবি। চুমুবা আৰম্ভ কৰ। পানী টপতালে টপতাবি, নটপতালে নপতাবি। পানী টপালে পানী টপতালে টপতাবি, নটপতালে নপতালে নপতাবি। পানী টপতালে টপতাবি, নপতালে নপতাবি। পানী টপতালে টপাবি টপাবি। ভুল হ'ব, তিনিবাৰ ভুল কৰিলে কেঞ্চেল কৰি দিম। হা নেহা কি টপতালে টপতাবি, নপতালে পানী টপতালে টপতাবি, নটপতালে নপতালে নটপতালে টপতাবি, নটপতালে নটপতাবি। এবাৰ মই পানী টপতালে টপতাবি, নটপতালে নটপতাবি। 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 ভাবি দেখুৱা। শুনি ল'বা হা, পানী টপতালে টপতাবি, নটপতালে নটপতাবি। নটপতালে এতিয়া দ্বিতীয়টো লেৰেলা কেৰেলা, নেলেৰেলা কেৰেলাৰ লগত ৰাখিলে নেলেৰেলা কেৰেলাখিনি লেৰেলিব নে নেলেৰেলিব, বুজি পালিনে? আকৌ এবাৰ কৈ দিওঁ, আকৌ কওক। লেৰেলা কেৰেলা, নেলেৰেলা কেৰেলাৰ লগত ৰাখিলে নেলেৰেলা কেৰেলাখিনি লেৰেলিব নে নেলেৰেলিব? লেৰেলা লটো উচ্চাৰণে হোৱা নাই। লেৰেলা কেৰেলা, নেলেৰেলা নেৰেলেলিব নহয় নেলেৰেলিব, নেৰেলেলিব নহয় নেলেৰেলিব। লেৰেলা কেৰেলা, নেলেৰেলা কেৰেলাখিনি লেৰেলা কেৰেলাৰ লগত ৰাখিলে নেলেৰেলা কেৰেলাখিনি লেৰিব নে নেলেৰেলিব, কৈছে নে? আধা আধি হৈছে আৰু, ইমান ধৰি নাথাকো। অপিত কোৱা। অৰ্পিতে টান পাইছে অলপ, টানো বাৰু। ছেকেণ্ডটো কাৰোৱে শুদ্ধ নহ'ল ভালকে। লাষ্ট অসমীয়া একেবাৰে শেষৰটো বাক্য, লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই লফা।
স্পীডত ক'ব লাগিব দেই অকণি লাওপুলি লৰাই ৰুলো ৰুলো লৰাই লফা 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 লৰাই লফা লাওপুলি লৰাই ৰুলো ৰুলো লৰাই লফা লাওপুলি লৰাই ৰুলো ৰুলো লৰাই লফা তিকিটাই ভুল এটাও শুদ্ধ হোৱা নাই লাওপুলি লৰাই ৰুলো ৰুলো লৰাই লফা লাওপুলি লৰাই ৰুলো ৰুলো লৰাই লফা লাওপুলি লৰাই ৰুলো ৰুলো লৰাই অসমীয়া ৰাউণ্ডো শেষ হ'ল অসমীয়া কেনেকুৱা পালে আপোনালোকে জনাব কমেণ্টত এবাৰ আমি হিন্দী হিন্দী প্ৰথমটো পিতলকে পাতিলে মে পপিতা পিলা পিলা পিতলকে পাতিলে মে পপিতা পিলা পিলা पीतल के पतीले में पपीता पीला पीला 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 एक बार हिंदी सेकंड दो बाप रे बाप की कौन ऊट ऊंचा ऊट की पीठ ऊंची ऊंची पूंछ ऊट की ऊंट ऊंचा ऊंट ऊंची राम ऊंट ऊंचा ऊंट की पीठ ऊंची ऊंची पूंछ ऊंट की राम मैं भागो ही बोलूं कौन साइज़ साइज़ को लो हम पाव है तो कोई दे ऊंचा ऊंट की पीठ ऊंची स्पीड आ स्पीड आ साइज़ साइज़ मैं लाला है ना ऊंचा ऊंट की पीठ ऊंची ऊंची पूंछ ऊंट की ऊंट ऊंचा ऊंट ऊंची ऊंट की पीठ ऊंची ऊंट ऊंचा ऊंट की पीठ ऊंची ऊंची पूंछ ऊंट की ऊंट ऊंचा ऊंट की पीठ ऊंची ऊंची पूंछ ऊंट की अब के बाद পাইছে পাইছে যথেষ্ট পাইছে আমাৰ কেইটা আমি কেইটা ইমানখিনি পাইছো যদিও হিন্দী একেবাৰে শেষৰটো উট উঠা উটকি পিঠ উঠি আমাৰ একদম খিলাই দিছে জিভা নুঘূৰা হৈ গৈছেগে চুকন্দৰ খাকৰ সুন্দৰ সুন্দৰ কি অন্দৰ হোৱা ভগন্ত হে পাহৰি থাকিবি এবাৰ আৰম্ভ হ'ব হা चुकंदर खाकर सुंदर ससुंदर के अंदर हुआ भगंतर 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 सुंदर चुकंदर खाकर सुंदर ससुंदर के अंदर हुआ भगंतर अब भगवान जानू पाते हैं चुकंदर खाकर सुंदर ससुंदर के तो पैकेज चुकंदर खाकर सुंदर ससुंदर के अंदर हुआ भगंतर चुकंदर खाकर सुंदर ससुंदर के अंदर हुआ भगंदर चुकंदर खाकर सुंदर ससुंदर के अंदर हुआ भगंदर सुचंदर खाकर चुकंदर खाकर सुंदर ससुंदर के अंदर हुआ भगंदर चुकंदर खाकर सुंदर ससुंदर के अंदर हुआ भगंदर
হ'ব সবে পাইছে এইটো স্নেহা সিকন্দৰ ঠাকুৰ সিকন্দৰ নামক चुकंदर ठाकुर सुंदर ससुंदर के अंदर में भगंदर चुकंदर ठाकुर सुंदर ससुंदर के अंदर में भगंदर चुकंदर ठाकुर सुंदर ससुंदर के अंदर में भगंदर चुकंदर चुकंदर ठाकुर सुंदर ससुंदर के अंदर में भगंदर चुकंदर ठाकुर सुंदर ससुंदर के अंदर में भगंदर পাইছা পাইছা অ বিটা পঢ়িবা নে পঢ়া অ একদম ওপৰ দুলে হ'ব হ'ব সুধা কা বাহা হিন্দী ৰাউণ্ডটো ইমানতে আমাৰ সমাপ্ত হ'ল এইবাৰ আমি একেবাৰে যাম ইংলিছ এইটোহে বৰ কষ্টকৰ হ'ব ব'লক ইংলিছ ৰাউণ্ডটো আমি আৰম্ভ কৰোঁ ইংলিছৰ প্ৰথমটোৱে দি দিছোঁ এইটো আজিলৈকে কোনোবাই পাৰিছে বুলি মই শুনা নাই আমিও আগতে ৱৰ্কশ্বপ কৰোঁতে এক্টিঙৰ দিছিলে কিন্তু কোনেও পৰা নাছিলে তেতিয়াও আৰু আজিলৈকে যিমানৰ মুখত মানে শুনিছোঁ কোনেও পৰা মই শুদ্ধকৈ পৰা উপৰা শুনাই নাই প্ৰথমটো হৈছে ৰেড বাল্ব ব্লু বাল্ব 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 ৰেড বাল্ব ৰেড বাল্ব ৰেড বাল্ব ব্লু বাল্ব ৰেড তোৰ জিভা এখন বেলেগ মানিছ কোৱা ৰেড বাল্ব ব্লু বাল্ব ৰেড বাল্ব ব্লু বাল্ব ৰেড বাল্ব ব্লু বাল্ব ৰেড বাল্ব ব্লু বাল্ব ৰেড বাল্ব ৰেড বাল্ব ব্লু বাল্বে একদম জিভা হিলাই দিলে তাৰপিছত এতিয়া চুমুৱে পাৰিলে তথাপিও মানিবলগীয়া জিভা বেলেগ ঘূৰে চলো এভা আছে চাগে তাৰপাছত স্নেহাই তিনিটামান গ'ল পিছফালে লাগি ধৰিলে মই এতিয়া ছেকেণ্ডটো ইংলিছৰ আইচক্ৰীম ইউ স্কিম উই অল স্কিম ফৰ আইচক্ৰীম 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 থেংক ইউ আইচক্ৰীম ইউ স্ক্ৰীম উই অল স্ক্ৰীম ফৰ আইচক্ৰীম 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 পাইছা ন হ'ব দে অঁ পাইছা হ'ব দে কি ইমান সুযোগ বিচাৰিলে কেনেকৈ হ'ব কবিতা পাৰিবানে এইটো স্পীডত পঢ়িবা পাইছে
পাইছে পাইছে অর্পিতৰ কাৰণে ধুনীয়া ক্লেপ এটা ইমান সৰু এটা ধুনীয়াকে পাইছে একদম। আমাৰ শেষ হ'ল ইমাপ্ত ইমানতে খেলখন সমাপ্ত হ'ল। কেনেকুৱা পালে চাই আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব, আৰু কেনেকুৱা কেনেকুৱা গেম খেলিব পাৰি আপোনালোকে সেইটোও কমেণ্টত জনাবলৈ নাপাহৰিব। লাইক শ্বেয়াৰ কমেণ্ট দেখিছা ই কেনেকুৱা হেৰি মোক ডিছলাইক কৰিবলৈ কৈছে। ঠিক আছে, আকৌ নতুন নতুন এনেকুৱা সহুদীয়া গেম খেল লৈ আহিম আপোনালোকৰ মাজলৈ, গতিকে চাই থাকিব। আজিলৈ আহিছোঁ, বাই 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 বাই।